পাৰ হৈ পাৰ হৈ যাবি আই আই সুশ্যাম সুশ্যাম বসন্ত। বসন্ত মোৰ ঘৰৰ ছালত ফেঁচা এটা বহি আছে, চকু তেলেকাই পোনে পোনে সিমহুলৈকে যেন চাই হিচাপ কৰিছে মোক মোৰ আই সৰচাউল। শীত নামিছে শীত, জোপোক আমাৰি মোৰ দিনবোৰ বহি আছে, গছত এতিয়া এটাও পাত নাই, শুকান ধূলিৰ ধুমুহাই ক'ৰবালৈ উৰুৱাই নিছে। মোৰ বুকুৰ ভিতৰতে শীতৰ এটা আন্দোলন, কামি হাড়লৈকে হেতা পেলাই শীতৰ শুকান কাঁহীত এডালে মোক বিন্ধিছে। মই এটা ওখ মানুহ, মই ওখ, মোৰ হৃদয় ওখ, কিন্তু চৈতানে কৈছে তাই বাওনা, লাজ লগাকৈ চাপৰ। দিনে দিনে মই শুকাই যাব ধৰিছো, জিলিৰ মাততকৈ যি মাত আছিল তীব্ৰ, সি এতিয়া ৰুক্ষ মাদকতাহীন। মোৰ চাৱনি হেৰুৱাই পেলাইছে নাহৰ পাতৰ সজীৱতা, স্নায়ু তকন সিহঁৰ নাই যে প্ৰিয়াৰ স্মৃতিৰে খেলিম। দূৰৰ পৰা দূৰলৈ ক্ৰমশ আঁতৰি যাব ধৰিছে মোৰ ফটফটীয়া পানীৰ আকাশৰ ছায়াবোৰ। পথাৰ ঘৰ ৰঙা শিলৰ নদী কুঁৱলীৰ দৰে ভাহি অহা ভাই ভনী আৰু লগৰীহঁতৰ কথাই মোক দহিছে। মোৰ চকু গোটাৰ কথা অনুজ্বল, দৃষ্টিশক্তি ক্ষীণ হৈ আহিছে, লাখোতেৰে খুপি খুপি বিচনালৈ যাব অগ্ৰাম দায়িত্বৰ দৰে মোৰ খোজবোৰ থৰক বৰক। অকান্ত মই ফুপাইছো, গালি গালাজ কৈছো, মাটিৰে বগাই যোৱা ঘূৰি পৰাতলৈ মোৰ খং উঠিছে, মোৰ হাত দুখন কঁপিছে, মোৰ আখৰবোৰ কঁপিছে, মই লিখিব নোৱাৰো, মই ৰিক্ত ৰক্তাক্ত নিঃসংগ। কেঁচা বাঁহ পাত এটা হৈ জানৰ পাৰত থৰে থৰে কঁপিছো, চিৰবলীয়া আৰু অঘৰি, মোৰ একো নাই একো নাই, ঘৰ খালী আৰু ঘৰ খালী, বৰঞ্চ মুখামুখি হৈ ভাল লাগে শীত আৰু অঘৰিৰ। মোৰ শীতৰ দিনবোৰৰ অন্ত নাই নেকি?